हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं rzak আপনাকে চাইছে rzktutorial তো ফ্রেন্ড এই ভিডিওটো মই আকৌ আপলোড কৰিব লগা হৈছে কিয়নো এই ভিডিওটো মই আগতে এবাৰ আপলোড কৰিছিলো হেইটোত কমেন্ট আইছে যে এই ফর্মটো কোড জমা দিম বা কৰ পৰা ডাউনলোড কৰিম এইটো লৈ বহুতই টেনচন হৈ আছে কিন্তু এই যেটো মই কৈছিলো যে জনগোষ্ঠীৰ বাবে স্পেশালি যেটো পোষ্ট মেট্ৰিক স্কলাৰশিপ আছে যে মেট্ৰিক পাস কৰিলে 2000 কৈ টকা দিব হেইটোৰ ফর্ম কৰ পৰা ডাউনলোড কৰিব আৰু কোড জমা দিব এই ভিডিওটোত মই প্ৰসেসখিনি দেখাই দিছিলো কিন্তু বহুতই কৈ আছে যে সাৰ্ভাৰটো ডাউন হৈ আছে তো ফর্মখন ডাউনলোড কৰিব পৰা নাই তো মই এই ভিডিওটোত দেখাই দিম যে আপোনালোকে ফর্মখন কেনেকৈ ডাউনলোড কৰিব আৰু কোড জমা দিব লাগিব হেতু মই A to Z এই ভিডিওটোত আলোচনা কৰিম তো ফ্ৰেন্ড মোৰ ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু জানি লওক তো এটো আপোনালোকে যদি সার্চ কৰে ttwd.assam.gov.in যেটো জনগোষ্ঠী যেটো মেন অফিশিয়াল ওয়েবসাইট আছে হেতু যদি আপোনাৰ মোবাইলে সার্চ কৰে এনেকুৱা এটা পেজ আহিব এই পেজটো আহাৰ পিছত কি কৰিব লাগিব মই কৈ দিছো আৰু যদি আপোনালোকৰ সাৰ্ভাৰ ডাউন হৈ আছে তেতিয়াহলে মোৰ ভিডিও ডেসক্ৰিপচনত এই লিংকটো দি দিম ইয়াৰ পৰা আপোনালোকে কৰি ল'ব তো ইয়াত চাওক যে স্পেশাল পোষ্ট মেট্ৰিক স্কলাৰশিপ 2000 টাকা ফৰ the student of T-Trips community of Assam so এইটো যিসকলে 2019 চনত এইবাৰ মেট্ৰিক পৰীক্ষা দিছে হেইসকলৰ বাবে হে কিন্তু যিসকলে 2018 চনত পাস কৰি গৈছে হেইসকলৰ বাবে নহয় এইবাৰ যিসকলে পাস কৰিব তেওঁলোকৰ বাবে তো আপোনালোকে ফৰ্মটো ডাউনলোড কৰিবৰ কাৰণে যে প্ৰথমৰ যেটো লিংক আছে তাত ক্লিক কৰিব লাগিব বা সেকেন্ডত যেটো আছে এটো যে দুটো সেম তো দুটাৰ যিকোনো এটাত ক্লিক কৰিলেই হ'ল তো আপোনালোকে ইয়াত চাব পাৰিছে যে স্পেশাল পোষ্ট মেট্ৰিক স্কলাৰশিপ Rs 10,000 for the student of the T-Trips community of Assam passing out HSLC under Board of Secondary Education Seba Assam in 2019 তো এইটো আপোনালোকে প্ৰথম যেটো লিংক আছে ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকক অইন এটা পেজ লৈ যাব তো মই দেখাই দিছো চাওক তো আপোনালোকে নিজে নিজে ক্লিক কৰিব তো নেটৱৰ্কটো অলপ স্লো হৈ আছে সেই কাৰণে এনেকৈ হৈছে তো এই পেজটো যেতিয়া খুল খাব তেতিয়া আপোনালোকে স্ক্ৰল কৰিব তাৰ পিছত আপোনালোকে ইয়াতে ডাউনলোড কৰিব পাৰিব আপোনাৰ ফৰ্মখন আৰু নোটিফিকেশনখন তো মই হেতু দেখাই দিম তো অলপ স্ক্ৰল কৰিব আপোনালোকে স্ক্ৰল কৰাৰ পিছত তো ডাউনলোড অপচন যেটো আপোনালোকে চাই আছে তো হেতু লিখা আছে যে টাইটেল লিখা আছে এপ্লিকেশন ফর্ম আর তলটো আছে নোটিস তো আপোনালোকে যদি এপ্লিকেশন ফর্মটো ডাউনলোড কৰিব বিচাৰে তেতিয়াহলে এই ওপৰটোত ক্লিক কৰিব লাগিব এপ্লিকেশন ফর্ম আৰু যদি নোটিসখন চাব বিচাৰে যে এই যেটো প্ৰসেস দিছে বা যেটো স্পেশাল পোষ্ট মেট্ৰিক স্কলাৰশিপ দিছে এটো হোৱাছা নে মিছা তেতিয়াহলে আপোনালোকে নোটিসখন ক্লিক কৰি চাব তো আপোনালোকে এপ্লিকেশন ফর্ম ডাউনলোড কৰিব বিচাৰিলে এপ্লিকেশন ফর্মত ক্লিক কৰাৰ লগে লগে এনেকুৱাকৈ ডাউনলোডৰ আহিব তো আপোনালোকে ইয়াত ডাউনলোড ক্লিক কৰি দিলেই ফৰ্মখন ডাউনলোড হৈ যাব তো চাওক মই ডাউনলোডত ক্লিক কৰি দিছো তো ডাউনলোড হৈ যোৱাৰ পিছত পিডিএফ আকাৰে মোৰ মোবাইলত শো কৰিছে এইটো ডাউনলোড কৰি ফলে আপোনালোকে প্ৰিন্ট আউট কৰি ফলে অফলাইনত এইটো ফৰ্মখন ফিল আপ কৰিব তাৰ পিছত কোড জমা দিব লাগিব মই স্টেপ বাই স্টেপ কৈ আছো যে চালে যে ফর্মটো কেনেকৈ ডাউনলোড কৰিব লাগিব তো এতিয়া আপোনালোকে যদি এই ফর্মটোৰ পিডিএফ ডাইৰেক্ট লিংকটো বিচাৰে মোৰ ডেসক্ৰিপচনত গলে পাই যাব ডাইৰেক্ট আপোনালোকে এই লিংকটোত ক্লিক কৰিলে ডাইৰেক্ট ফর্মটো ওলাই আহিব তাৰপৰ পিছত আপোনালোকে এটো প্ৰিন্ট আউট কৰি ল'ব আৰু যদি আপোনালোকে বিচাৰে যে এই নোটিফিকেশনটো আমি চাম তেতিয়াহলে আপোনালোকে এই এপ্লিকেশন ফর্মৰ দৰে নোটিফিকেশন ক্লিক কৰিব ইয়াতো ডাউনলোড আহিব তো আপোনালোকে ইয়াতো ডাউনলোড কৰি দিব ডাউনলোড ক্লিক কৰাৰ লগে লগে এই নোটিফিকেশনখনো ডাউনলোড হৈ যাব তো নোটিফিকেশনখন ডাউনলোড হোৱাৰ পিছত তো চাওক নোটিফিকেশন স্পেশাল ভাবে দেওয়া আছে যে আপোনালোকে কোড কি কৰিব লাগিব ফৰ্মটো কোড জমা দিব লাগিব যে ফৰ্মটো জমা দিব লাগিব আপোনাৰ ডিস্ট্ৰিক্টৰ এসডিও অফিস বা ডেপুটি কমিশনাৰ বা ওয়েলফেয়ার অফিসার এই তিনিটাৰ যিকোনো এটাত আপোনালোকে এই ফৰ্মখন জমা দিব লাগিব আৰু এই ফৰ্মখনৰ জমা দেওয়াৰ লাষ্ট ডেট হলো 29 জুন আৰু এটো ৰিজাল্টৰ পিছতহে জমা দিও লাষ্ট ডেট আৰু এই ফৰ্মটো জমা দিওতে আপোনালোকৰ মেট্ৰিক পাস সাৰ্টিফিকেট লাগিব জনগোষ্ঠীৰ ছাত্ৰ ছাত্ৰী তেওঁলোকে মেট্ৰিক পাস কৰিলেই 2000 কৈ টকা পাব এই ফৰ্মটো ফিল আপ কৰাৰ পিছত এই নোটিফিকেশনটো সুন্দৰকৈ দিয়া আছে তো ফ্ৰেন্ড আজিৰ ভিডিও মানে যদি ভিডিওটো ভাল লাগিছে নিশ্চয় এটা লাইক কৰিব আৰু কিবা জানিব বিচাৰিলে
আমাৰ কমেণ্ট বক্সত আহি কমেণ্ট কৰক, আমি যিমান পাৰোঁ সেইখিনি আপোনালোকক দেখুৱাই দিম। তো ফ্ৰেণ্ড, থেংক ইউ।